নমস্কাৰ, মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে দেখিছে নহয়, আজি মই ট্ৰেইনত জুই লগাৰ এটা ভিডিঅ' শ্বুট কৰিছোঁ। মই চান্দমাৰীলৈ চাহ খাবলৈ গৈছিলোঁ। তেতিয়া শুনিলোঁ বহুত ফায়াৰ ব্ৰিগেডৰ অহা যোৱা চলি আছে। তো সুধিলোঁ কাষতে কি হৈছে, বোলে ট্ৰেইনত জুই লাগিছে। ট্ৰেইনত জুই লগাৰ কাৰণে চাবলৈ গ'লোঁ, দেখিলোঁ সঁচাকৈয়ে জুই লাগিছে। এয়া চাওকচোন আপোনাক কেনেকৈ জুই দপদপকৈ জ্বলিছে আৰু চাৰিওফালে মানুহবোৰে আগুৰি ধৰিছে। তাকে ভিডিঅ' কৰি লওঁ বুলি ভাবিলোঁ, ইউটিউবতো আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ, সেইকাৰণে এনেকৈ শ্বুট কৰিছোঁ। আপোনালোকে চাই থাকক কেনেকৈ হ'ল, কি কাৰণে জুই লাগিলে। এই ডবাটোত ইঞ্জিনৰ কাষতে ডবাটো আছিলে, তাতেই জুই লাগিলে। কি কাৰণত লাগিছে মই সবিশেষ একো নাজানো, সেই বিষয়ে সোধাও নহ'লে। পুলিচে যিহেতু ইফাল সিফালে ওচৰলৈ যাবলৈ নিদিলে, আমি আঁতৰলৈ গুচি আহিলোঁ। এনেকৈ ৰেকৰ্ড কৰিছোঁ। এনেকৈ মানুহ দেখিছে নহয়, এইবোৰ কিমান মানুহ আছে, কিন্তু জুইৰ ওচৰলৈ বেছিকৈ যোৱা নহ'ল আৰু পুলিচে যাব নিদিলে। আশে পাশে থকা মানুহবোৰ কেনেকৈ মানুহবোৰে চাই আছে, তাকে ভিডিঅ'টো ৰাখি আবদ্ধ কৰি ৰাখিলোঁ। পিছফালে দেখিছে নহয়, পিছফালে জুই লাগিছে। এনেকৈ জুই লাগিছে, কি হৈছে মই একো ক'ব নাজানো। এয়া চাওকচোন, জুইবোৰ বেছিকৈহে জ্বলিবলৈ ধৰিছে। কি হয় পিছলৈ নাজানো। জুই জ্বলি আছে আৰু ফায়াৰ ব্ৰিগেডবোৰো অহা যোৱা কৰিয়ে আছে। কিন্তু যিখিনি জেগাত ট্ৰেইনখন ৰাখি থৈছে, চান্দমাৰী ব্ৰিজৰ তলতেই ৰাখি থৈছে, তথাপিও ফায়াৰ ব্ৰিগেডে পানীবোৰ ভালকৈ দিবলৈ ৰাস্তা পোৱা নাই। তো ৰাস্তাবোৰ উলিয়াই ফায়াৰ ব্ৰিগেডে পানী দিবলৈ চেষ্টা কৰি আছে। তথাপিও দুই এখনে দি আছে, কিন্তু ফায়াৰ ব্ৰিগেড চাৰিওফালৰ পৰা ফায়াৰ ব্ৰিগেডবোৰো আহি আছে। ফটো সংগ্ৰহকাৰীয়ে ফটো লৈ আছে, ইউটিউবাৰসকলে ইউটিউবৰ চেনেলত দিবলৈ ভিডিঅ' শ্বুট কৰিছে, নিউজৰ মানুহখিনিও আছে। সকলোৱে নিজৰ নিজৰ কামত লাগি আছে আৰু মানুহবোৰে। ময়ো এনেকৈ ভিডিঅ'টো শ্বুট কৰি দিলোঁ। এই ব্ৰিজৰ ওপৰৰ পৰাও মানুহে চাই আছে। ব্ৰিজখন চাওকচোন, মন কৰক, কত মানুহ আছে। মানুহবোৰে অহা যোৱা কৰিও আছে, ফায়াৰ ব্ৰিগেড আহিও আছে। ধোঁৱাবোৰ ওপৰলৈ উৰিছে, দেখিছেই নহয়। কেনেকৈনো জুই লাগিল সবিশেষ মই একোৱেই নাজানিলোঁ।
হয়নে? জুইটো কেনেকৈ লাগিল? মোৰ পিছফালে ট্ৰেইনখন দেখিছিলে নহয়, এই ট্ৰেইনখনেই সেই পিছৰ ডবাত জুই লাগিছে। সেয়া ওপৰত মানুহ চবেই চাই আছে। ট্ৰেইনখন বহুত দূৰত জুই লাগি আছে, পাতি আছে। ইমানখিনি আছিলে চানমাৰীত মই যোৱাতে এইখিনি ৰেকৰ্ড কৰিলোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা সকলক ধন্যবাদ, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। লাইক কমেণ্ট শ্বেয়াৰ কৰিলে মই নথৈ আনন্দিত হ'ম। এনেকৈ মোৰ চেনেলটো আগবাঢ়ি যাব। আকৌ পুনৰ লগ পাম বেলেগ ধৰণে ভিডিঅ' লৈ, বেলেগ ধৰণৰ ভিডিঅ' আপোনালোকৰ সন্মুখত আগবঢ়াম। ইমানতে সামৰিছোঁ। ধন্যবাদ। থেংক ইউ ছ' মাছ।